ৰকিবুল হুছেইনক ব্যক্তিগতভাৱে মই বহুদিনৰ পৰাই জানো আৰু ৰকিবুল হুছেইনে বিৰোধীৰ মাজত তেওঁৰ মানুহ পঠিয়াই দি এনেকুৱা গণ্ডগোল কৰাৰ উদাহৰণ অজস্ৰ আছে গতিকে মই ভাবোঁ যে এই হতাশাৰ যিটো বহিঃপ্ৰকাশ সেইটো ঘটি হয়তো ৰকিবুল হুছেইনৰ লগৰ লোকসকলে এই ধৰণৰ এটা ঘটনা কৰা যেন মোৰ সন্দেহ হয় দ্বিতীয়তে এইমাত্ৰ আমি খবৰ পাইছোঁ আমাৰো যিজন কাৰ্যকৰ্তাক মানে হাত দিছিলে সেই কাৰ্যকৰ্তাজনে অলপ আগতে ঢুকোৱা বুলি এটা খবৰ পাইছোঁ গতিকে সঁচাকৈ ঘটনাটো মৰ্মাহত হোৱা ঘটনা ৰকিবুল হুছেইনক ব্যক্তিগতভাৱে মই বহুদিনৰ পৰাই জানো আৰু ৰকিবুল হুছেইনে বিৰোধীৰ মাজত তেওঁৰ মানুহ পঠিয়াই দি এনেকুৱা গণ্ডগোল কৰাৰ উদাহৰণ অজস্ৰ আছে গতিকে মই ভাবোঁ যে এই হতাশাৰ যিটো বহিঃপ্ৰকাশ সেইটো ঘটি হয়তো ৰকিবুল হুছেইনৰ লগৰ লোকসকলে এই ধৰণৰ এটা ঘটনা কৰা যেন মোৰ সন্দেহ হয় দ্বিতীয়তে এইমাত্ৰ আমি খবৰ পাইছোঁ আমাৰো যিজন কাৰ্যকৰ্তাক মানে হাত দিছিলে সেই কাৰ্যকৰ্তাজনে অলপ আগতে ঢুকোৱা বুলি এটা খবৰ পাইছোঁ গতিকে সঁচাকৈ ঘটনাটো মৰ্মাহত হোৱা ঘটনা ৰকিবুল হুছেইনক ব্যক্তিগতভাৱে মই বহুদিনৰ পৰাই জানো আৰু ৰকিবুল হুছেইনে বিৰোধীৰ মাজত তেওঁৰ মানুহ পঠিয়াই দি এনেকুৱা গণ্ডগোল কৰাৰ উদাহৰণ অজস্ৰ আছে গতিকে মই ভাবোঁ যে এই হতাশাৰ যিটো বহিঃপ্ৰকাশ সেইটো ঘটি হয়তো ৰকিবুল হুছেইনৰ লগৰ লোকসকলে এই ধৰণৰ এটা ঘটনা কৰা যেন মোৰ সন্দেহ হয় দ্বিতীয়তে এইমাত্ৰ আমি খবৰ পাইছোঁ আমাৰো যিজন কাৰ্যকৰ্তাক মানে হাত দিছিলে সেই কাৰ্যকৰ্তাজনে অলপ আগতে ঢুকোৱা বুলি এটা খবৰ পাইছোঁ গতিকে সঁচাকৈ ঘটনাটো মৰ্মাহত হোৱা ঘটনা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ